মই মানে এটা কথা বুজি নাপাওঁ যে ইমান ঘৃণনীয় নিজ কাম মানুহে কেনেকৈ কৰিব পাৰে। ইমান সৰু ছোৱালী আছিল, নিউজটো শুনিয়ে আমাৰ গা হিৰহিৰাই গৈছে। আৰু এতিয়া যদি দুখীয়া কঠোৰ শাস্তি নাপায় তেন্তে মই ভাবিম যে এখন সমাজ, সভ্য সমাজ হিচাপে আমি হাৰি গৈছোঁ। আৰু মই আপোনালোককো আহ্বান জনাম যে আপোনালোকেও যাতে আগুৱাই আহে আৰু মাত মাতে, চ' দেট তাই আৰু তাইৰ পৰিয়ালৰ লোকসকলেও যাতে ন্যায় পায়। নমস্কাৰ, মোৰ নাম হিমাংশু দেউৰী, এণ্ড আই ৱান্ট জাষ্টিছ ফৰ সুমিলা ৰংহাংপি। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আজি বিশেষকৈ ক'তো ফুৰিব নাযাওঁ বা ক'তো বেলেগ একো কথা নাপাতোঁ। আজি বিশেষকৈ কথা পাতিম এটা টপিকৰ ওপৰত, যিহেতু আপোনালোকে সকলোৱে গম পাইছে 22 তাৰিখে ৰহাইত হৈ যোৱা এটা জঘন্য কাণ্ড, যিহেতু সকলো মানে অসমবাসীকহে মানে একেবাৰে পূৰা কি ক'ম আৰু একেবাৰে মানে মাথা বেয়া কৰি দিছে যে এনেকুৱা এটা ঘটনা আমাৰ অসমত হৈছে। তাকো এটা এই ঘটনাটোত জড়িত থকা প্ৰকাশ চন্দ্ৰ বৰঠাকুৰ আৰু নয়নজ্যোতি বৰঠাকুৰ এই দুজনে মিলি প্ৰি প্লেনিং মাৰ্ডাৰ কৰি ছোৱালীজনীক হত্যা কৰিছে, হত্যা কৰি পাছত জ্বলাই দিছে। কিন্তু এই ঘটনাটো কিয় হ'ল, মানে এটা 12 বছৰীয়া ছোৱালীৰ লগত এনেকুৱা ঘটনা কিয় হ'ল, কিয়? সেই 12 বছৰীয়া ছোৱালীজনী তেখেতৰ ঘৰত কাম কৰা হিচাপে আছিলে আৰু তেখেতে সেই ছোৱালীজনীক ঘৰৰ পৰা লৈ গৈছিলে কাম কৰি পঢ়াম বুলি। কিন্তু সেইখিনি নহৈ 22 তাৰিখে তেনেকুৱা কিয় হ'ল, কিয় কিয় এনেকুৱা হয়, মানে আমাৰ এই দেশত ছোৱালীবিলাকে এনেকৈ হ'লে কেনেকৈ জীয়াব, কেনেকৈ ছেফ থাকিব যদি এনেকৈ হয়? আৰু ইমান পঢ়া লিখা মানুহজন, পঢ়া লিখা মানুহ, পঢ়া লিখা ল'ৰাজন, ইমান পঢ়া লিখা স্বত্বেও মানে তেওঁ তেনেকৈ কিয় কৰিলে, কিয়? কি দুখ আছিল সেই ছোৱালীটোৰ, কি দুখ আছিলে? তাইৰ ঘৰত কাম কৰিব গৈছিলে, কাম কৰি ভালকৈ পঢ়ি শুনি ডাঙৰ কিবা এটা হ'ব ফিউচাৰত, মা দেউতাকে সেইটো হিচাপে তেওঁক তেওঁলোকৰ ঘৰত পঠাইছিলে। কিন্তু অৱশেষত কথাটো বেলেগ হ'ল। আৰু পাব লাগে যোনে এইটো কৰিছে তাৰ কাৰণে তদন্ত শাস্তি পাব লাগে, যাতে এনেকুৱা টাইপৰ শাস্তি পাব লাগে যাতে নেক্সট টাইম আৰু কোনো তেনেকৈ নকৰে, সেনেকৈ টাইপৰ শাস্তি পাব লাগে। যদিহে উচিত ন্যায় নহয় তেনেহ'লে এনেকুৱা ঘটনা আকৌ হ'ব। সেইকাৰণে এই বিষয়ত চৰকাৰে মাত মাতক, আমাক ন্যায় লাগে। মই বৰ্তমান আছোঁ ডিফু কাৰ্বি আংলঙত আৰু মই বহুত লজ্জিত, বহুত, কাৰণ আমি এনেকুৱা এটা পৃথিৱীত জীয়াই আছোঁ য'ত কোনো মানুহে শান্তিমতে থাকিব নোৱাৰে। ৰেপ, ৰেপ, মাৰ্ডাৰ, ৰেপ কিয় হয় বাৰু, কিয় মানুহে মানুহক কিয় মাৰ্ডাৰ কৰে, কিয় ৰেপ কৰে, কি পায়নো ৰেপ কৰি কওক, কি পায়নো? এজনী 12 বছৰীয়া ছোৱালী অলপো মৰম লগা নাইনে, অলপো মৰম লগা নাইনে এই নৰপিশাস দুজনে, অলপো মৰম লগা নাই? ইমান বছৰে তেওঁৰ ঘৰত কাম কৰিলে ছোৱালীজনী, তাৰপিছত তেওঁক মাৰ্ডাৰ কৰি জ্বলাই দিলে। ইমান মানে মানুহ জাতিটোৰ হৈছে কি, মানুহ জাতিটো কিয় তেনেকুৱা, কিয়? আমাক মাথো ন্যায় লাগে। লেট সুমিলা ৰংহাংপিৰ আত্মাই যাতে শান্তি পাওক, আৰু যে আমাক ন্যায় লাগে, মাথো ন্যায় লাগে, বাকী একো নালাগে, আমাক ন্যায় লাগে। তো বিশেষকৈ মই এইখিনিয়ে কৈ ক'বলৈ বিচাৰিছিলোঁ যাতে এনেকুৱা বস্তু আমাৰ পৃথিৱীত আৰু কেতিয়াও নহওক। বিশেষকৈ ভাৰতবৰ্ষক এইবিলাক বস্তু মানে কি হয় বহুত নৰ্মেলি লোৱা হয়, দেখা গৈছে বহুত ৰেপ কেছ হৈ আছে, কিন্তু এই বস্তুখিনি কেতিয়া শেষ হ'ব এই পৃথিৱীত? ৰেপ বোলা বস্তুটো কেতিয়া শেষ হ'ব? যদিহে ইয়াৰ বাবে ভালকৈ ন্যায় লোৱা নহয় তেনেহ'লে মনত থ'ব যে এইবোৰ বস্তু কেতিয়াও শেষ নহয়, কাৰণ এই বস্তুটো এতিয়া শেষ কৰিব লাগে। আৰু মই সকলোকে ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকেও আপোনাৰ মতামত দিয়ক আৰু মাত মাতক, কাৰণ আজি চাওক সুমিলাৰ লগত হৈছে। যদিহে আমি এই বস্তুখিনি এতিয়া শেষ নকৰোঁ, এই বস্তুখিনি কেতিয়াও শেষ নহ'ব, ইমানটো মনত থ'ব। আৰু জাতিগতৰ কথা ইয়াত একো নাই, কাৰণ আপুনিও মানুহ, ময়ো মানুহ, মই বড়ো হয়, সি ছোৱালীজনী কাৰ্বি হয়, সেইবিলাক কথা নাভাবিব। সি অসমীয়া হয়, সি বড়ো হয়, সি মুছলমান হয়, সি হিন্দু হয়, সি বেংগলী হয়, এইবিলাক কথা নাভাবিব, কেতিয়াও নাভাবিব, কাৰণ ঘটনা কাৰ লগত কেতিয়া হয় কোনো গম নাপায়। সেইকাৰণে সদায় সদায় সমানে সমান চকুৰে চবকে চাব। সেইকাৰণে কৈছোঁ জাতিগত কথা নাভাবি আহক আমি সকলোৱে মিলি তেওঁক শাস্তি দিওঁ আৰু সুমিলা ৰংহাংপিক ন্যায় দিয়াওঁ, যাতে এনেকুৱা ন্যায় দিয়াওঁ নেক্সট টাইম যাতে এনেকুৱা জঘন্য কাণ্ড কৰিবলৈ কোনো সাহস নাপায়। ইমানখিনিয়ে কথা আছিল, আপোনালোকে বুজি পাইছে মোৰ মানে মই কি ক'ব বিচাৰিছোঁ আপোনালোকক, আপোনালোকে ভালকৈ বুজি পাইছে। আৰু ইমানখিনি মানে মই সবকে ৰিকুৱেষ্ট কৰিম যাতে 1 মিনিট হ'লেও প্ৰাৰ্থনা কৰিব সেই কণমানি 12 বছৰীয়া ছোৱালীজনীৰ কাৰণে, যোনে পৃথিৱীখনত একো দেখাই নাছিলে। আপোনালোকে যেতিয়া
এই ছোৱালীজনীৰ ফটো দেখি পাব আপোনালোকৰ চকু পানী ওলাই যাব, গম পাইছেনে নাই? চকু পানী ওলাই যাব, কাৰণ ইমান ধুনীয়া ছোৱালী এজনী, 12 বছৰ, স্কুল ড্ৰেছত। একোবি ফটো মই দিম বাৰু ভিডিঅ'ত, আপোনালোকে চাব। 12 বছৰীয়া এটা ছোৱালী, তাইৰ লগত এনেকুৱা এটা বেয়া ঘটনা। তাই পৃথিৱীখনত কিমান সপোন লৈ আহিছিল, মা দেউতাকে কিমান সপোন চাইছিলে। ছোৱালীজনীৰ ঘৰৰ অৱস্থা বহুত বেয়া, সেইকাৰণে মা দেউতাকে মানে বেলেগৰ ঘৰত পঢ়াম বুলি, পঢ়াই কিবা এটা কৰাম লাইফত সেই বুলি পঠাইছিলে। মা দেউতাই গম নাপায় যে সেই মানুহকেইটা এনেকুৱা টাইপৰ মানুহ হ'ব বুলি। বহুতে মানে ক'ব যে মা দেউতাকৰে ভুল, মা দেউতাকে ছোৱালীজনীক কিয় বেলেগত পঠাব লাগিছিল। বাট আপোনালোকে এটা কথা জানেনে নাই, সেই ছোৱালীজনীৰ ঘৰৰ অৱস্থা বহুতে বেয়া। আৰু চাগে এনেকুৱা আমাৰ মানে পৃথিৱীত কিমান ছোৱালী এনেকুৱা বেলেগৰ ঘৰত কাম কৰিব যায় চাগে ঘৰৰ প্ৰব্লেমৰ কাৰণে। সুমিলা ৰংহাপিক আমি ন্যায় দিয়াব লাগে, আৰু যেতিয়ালৈকে ন্যায় নাপায় আমি মুঠতে শান্তিত নাথাকোঁ, আমি মনে মনে নাথাকোঁ। সুমিলা ৰংহাপিক আমি ন্যায় দিয়াই এৰিম। সেইসকল ইউটিউবাৰ বাবে যিকেইটা ইউটিউবাৰে এই বিষয়ত মতামত দিছে, নিজৰ মাত মাতিছে সুমিলা ৰংহাপিৰ বিষয়ে, ডিম্পুদা আপোনাকো ধন্যবাদ ডিফুৰ ফালৰ পৰা, আৰু ৰিপুণ দা আপোনাকো ধন্যবাদ, বিকাশ দা, সকলোৱে। অসমৰ বহুতো ইউটিউবাৰে এই বিষয়ত প্ৰথমত মাত মতা নাছিলে, কিন্তু পাছত যেতিয়া গোটেইখিনি কথা গম পাইছে সকলোৱে মাত মাতিছে। আৰু নিউজ চেনেলবিলাকৰ কথা নকওঁ মই বাৰু, সেইবিলাকৰ চবেই ভালকৈ জানে কি হয় কি নহয়। কিন্তু আপোনালোকে নিউজ ৰিপৰ্টাৰসকলে এইখিনি বস্তু অলপ কভাৰ কৰিলে বেছি ভাল, সিমানখিনিয়ে ক'ব বিচাৰিছোঁ। আৰু ধন্যবাদ দিছোঁ মই সেইসকলক যিসকলে ইনষ্টাগ্ৰামতো ষ্টৰি দিছে, অকল মানে অসমৰ ইউটিউবাৰ নহয় বাহিৰৰ কিছুমান ইউটিউবাৰ আছে, তেওঁসকলে আনকি ছিংগাৰ পৰ্যন্তও এই বিষয়ত মতামত দিছে নিজৰ। তো আমি ভাবোঁ যে এই বিষয়ত মানে যোন দোষীয়ে ভালকৈ শাস্তি পাব লাগে, আৰু সুমিলা ৰংহাপিয়ে ন্যায় পাব লাগে।